হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকলৈ কি লৈ আনিছোঁ জানেনে? এয়া চাওকচোন, দহি কচুৰ এটা খুব সুন্দৰ ৰেচিপি। দহি কচু হয়তো সকলোৱে চিনিও নাপাব পাৰে, যিসকলে চিনি নাপায় মই তেওঁলোকক দেখুৱাইছোঁ। এয়া চাওক, এনেদৰে চুচ এৰুৱাই গোল গোলকৈ এনেদৰে ধুই মেলি কাটি ল'ব। এয়া দেখিছেনে, এডাল দহি কচু। এতিয়া এই দহি কচুৰ লগত মই কঁঠাল গুটি দিছোঁ। এয়া মচুৰ দালি। মচুৰ দালি মই এই কাপটো দেখিছেনে, এই কাপটোৰে সম্পূৰ্ণ একাপ দিয়া নাই ইমানখিনিমান দি তিয়াই ৰাখিছোঁ। তাৰপিছত এয়া ৰৈ যোৱা মাছৰ কাঁই আৰু দুপিচমান মাছ আছে। বিলাহী দি মই ইমান টেষ্টি ৰেচিপি এটা বনাই দেখুৱাম, আপোনালোকৰ গোটেই জীৱন মনত থাকিব খালে। এতিয়া আহক ভিডিঅ'টোৰ মাজলৈ। এতিয়া মই কেৰাহীখন গৰম হ'বলৈ দি ইয়াতে অকণমান তেল বাকি দিছোঁ। বহুত বেছি তেল নালাগে। মাছখিনি যিহেতু মই অলৰেডি ফ্ৰাই কৰিয়ে ৰাখিছোঁ। তাৰপিছত মই ইয়াত দিম পিঁয়াজ। পিঁয়াজখিনি দিয়াৰ পাছত যেতিয়া এটা নিমখা ৰং হ'ব, তেতিয়া মই দহি কচুখিনি, চুটি ৰখা দহি কচুখিনি ইয়াত দি দিম, অকণমান ৰং হয়। পিঁয়াজখিনি ইয়াৰ এতিয়া অকণমান ৰঙচুৱা হ'ল। তাৰপিছত মই ইয়াতে চুটি ৰখা দহি লগে লগে মই এই তিয়াই ৰখা মচুৰ দালিখিনি একেলগে ইয়াতে দি দিছোঁ। দিয়াৰ পিছত মই ইয়াত কঁঠাল গুটিখিনি দি দিছোঁ। কঁঠাল গুটিখিনিটো মই আগেও কৈছোঁ, মই কঁঠাল গুটিখিনি সিজাই লৈছোঁ আৰু আলু মই ইয়াত বেছি দিয়া নাই, মাত্ৰ সৰু সৰু তিনিটা আলু দিছোঁ। সিজাই দিয়াৰ কাৰণে আলুখিনি এতিয়া নিদিওঁ, প্ৰথমে মই কঁঠাল গুটিখিনি দি দিছোঁ। এতিয়া খোলাকে বনালে কঁঠাল গুটি খুব পটককৈ নিসিজে। এইখিনি দি অকণমান সময় এনেকৈ লৰাইছোঁ, কচুৰ পৰা পানী উলিয়ালৈকে। এতিয়া মই গেছটো কমাই অকণমান কমাই দিছোঁ, তাতে আন্দাজতে হালধি দিছোঁ, আন্দাজতে মই নিমখো দিছোঁ। এই দুটা আপোনালোকে নিজৰ আন্দাজতে দি ল'ব। তাৰপিছত মই ইয়াত থেতেলিয়াই লৈছোঁ এয়া নহৰু, সেইখিনিও দিলোঁ। নহৰুখিনি দিয়াৰ পিছত আৰু আপোনালোকৰ নিজৰ আন্দাজত জলকীয়া গুড়িখিনি দিব। তাৰপিছত মই ইয়াতে লগতে এই মাছখিনিও দি দিছোঁ। দি এনেদৰে ভালকৈ লৰাই দিছোঁ, কাৰণ মাছখিনিও অকণমান সিজিব লাগিব। তাৰপিছত এই সকলোখিনি দিয়াৰ পিছত এতিয়া লাষ্টত মই বিলাহীও দিছোঁ। বিভিন্ন চব লগতে দি দিছোঁ আলুখিনিৰ বাবে। আলুখিনি নাই দিয়া যিহেতু সিজাই লোৱা, ভাঙি যাব, ভাঙিবলৈ বেয়া লাগিব। তাৰপিছত মই ইয়াতে অকণমান গৰম মচলা দি দিছোঁ, বাকী মই অন্য একো মচলা দিয়া নাই দেখিছে। অকণমান জিৰা গুড়ি ইয়াত দেখিছে, জিৰা গুড়ি দি দিছোঁ। এতিয়া মোৰ সম্পূৰ্ণ মচলা দিয়া হ'ল ইয়াত জিৰা গুড়ি, জলকীয়া গুড়ি আৰু নহৰুৰ বাদে অকণমান গৰম মচলা দিছোঁ, তাৰ বাদে মই ইয়াত আৰু একো দিয়া নাই। এতিয়া এইখিনি সিজিবৰ কাৰণে মই অলপ সময় ঢাকনি মাৰি দিম কম জুই। এতিয়া ঢাকনিখন আঁতৰাই মই চাম গেছত। কচুৰ পৰা মই কৈছোঁ যথেষ্ট পানী ওলায়, জুইটো কমত দি বনোৱাৰ কাৰণে দেখিছোঁ ইয়াত ধুনীয়াকৈ সিজিছে। তাৰপিছত মই মাছৰ এই কাঠকেইটা অকণমান ভাঙি দিম। এয়া দেখিছেনে, এনেদৰে ভাঙি দিছোঁ। কচু সিজিয়ে গৈছে তথাপিও এনেদৰে ভাঙি দিব। তাৰপিছত এতিয়া আলুখিনি মই ইয়াত শেষত এড কৰিছোঁ। আলু নিদিলেও হয়, যদি কঁঠাল গুটি দিয়াই থাকে দিলে আলু নিদিলেও হয়, সেইটো অপশ্যনো হয়। আলু ভাল পোৱাসকলে দিব, ভাল নাপালে নিদিব, এনেকৈও ভাল লাগে। অকণমান এতিয়া শুকাবৰ কাৰণে মই এনেদৰে ৰাখি থ'ম। যদি লাইক এটা কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। মাৰি আকৌ পুনৰ সিজিবলৈ দিম। এতিয়া চাম এইখিনি হৈছেনে নাই, শুকাই আহিছেনে নাই। আপুনি যদি এনেকৈ অকণমান জোল জোলকৈ খাব বিচাৰে তেনেহ'লে এনেকৈ ৰাখিলে হ'ল, আৰু যদি আৰু অকণ শুকুৱাব বিচাৰে তেনেহ'লে আৰু অকণ শুকুৱাব, নিমখটো তেতিয়া কম দিব। সেই নহ'লে
গতিকে আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাবচোন আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ, আজিলৈ আহোঁ, ধন্যবাদ।